Assam angkang pialong aron ripen longle kacherai do anatumapan Assam sorkar pen ahemarit mate eviction asai kideng sonak taksi Karbianglong district along sita me pinangana dimalong eviction asai dengponlo Kidam tang matijongni phaing koyarni Karbianglong pen nagalena hoy Lahorijan block 3 dudu colonial long eviction asai dengponlo Bangso hem ki priya sai kideng ahut han cap ki pripre ke do koklang dimalong ta Bangso chikluang bong pripon at popusi ani kang sam CM Tuliram Ronghang phirang ke mai kang nehut pangdak pon Karbianglong Autonomous Council pen district administration atum chelang pet pensi Bangso hem ki priya sai teng pon Itu mahote ami gutai kini jitu ni ki ami alosona kori loi nokra logot aro kali ami review meeting patim 11 ta bojai jiman kini ji bilago roi goise hei roi juao gutai ekta bat no pori bojai thakibo parim boli te ok jiman kotot goleo tu nore কারণ আমার সংবিধানে কৈছে প্লেন বিলম্ব কাটা থাকে বাংসু ইভিকশন আছে কি দেং দিমলং কারবিয়াংলং অটোনমাস কাউন্সিল হিম পেন লুকাচারে হেম মাতে স্কুল কলেজ পেন্ডাংল কাপ্রে কাপ্রে কাচিং থুরা সায়মু কি কিম পঞ্জিয়া ফান্সি সিগদাং পন লুকুটা পাচিনি পন্থুই লাপেন কাচিনি দুনা তেং পুলোতে লাতুমকে ইন্ডিয়া মুনিত কালি কাপ্রে কাদে পেন্সি কে ভ্যাং পুটা সিএম রং হ্যাং পেন পাচিনি পন্থুই কোয়ামতে তেনলকে তো ইয়াত মানু নহয় এই তো ভারতৰ মানু নহয় বেলেগ দেশৰ পৰা আহিছে আমি জানো অকল ইয়া লাহোৰিয়ান বুলি নহয় আগৰ ইয়াৰ আগতে আমি দুই বছৰ আগতে আমি লাংকাই জানো 1664 হাউছহোল্ড আমি ইয়াতে ইলেকশ্যন কৰিলো লাংকাই জানি ইয়া এইটো আমাৰ কাৰ্বিয়াংলৰ মাটি তেনলকে অপপাই গোটেইখিনি আহি আমাৰ কাৰ্বিয়াংলৰ মাটিটো ভৰ কৰা হৈছে তাৰ কাৰণে আমি টুটেল টোটেল হাউছফুল আছে তাতে 1664 আৰু তিনিদিন লাগিছে তেতিয়া কিন্তু আজি এইদিনতে বহুত ইম্প্ৰুভমেণ্ট হৈছে কৰ্ট সেই ৰেকৰ্ডমতে যিটো পাব লাগে সেই ৰেকৰ্ড যিটো কাউঞ্চিলৰ আহিছে গোটেইখিনি আমি সেই ৰেকৰ্ডমতে মই কাৰ্বিয়াং অটোনমাছ কাউঞ্চিলৰ পৰা তেওঁলোকক দিয়া হৈছে যিবিলাক নাম আছে আৰু যিবিলাকৰ নাম নাই কেনেকৈ দিব যদি নাম থাকিলে এইটোতো চবেই পাব যোনে নাম আছে আপোনালোকে যদি প্ৰেছ মিডিয়াবিলাক যদি কোনোবা আছে ৰৈ গৈছে তেনে ক'ব আৰু যিবিলাকৰ প্ৰেছ তাত প্ৰেছ যিবিলাকৰ প্ৰেছ ৰিলিজ আছে মই শুনিছোঁ আৰু লগে লগে মই জইন ছেক্ৰেটাৰী মই খবৰটো দিলোঁ গোটেইখিনি ইনকোৱাৰি কৰিব পঠাইছোঁ গোটেইখিনি তেওঁলোকৰ যিবিলাকৰ প্ৰেছত বহিছে তেওঁলোকৰ নামো আছে বুলিছে আৰু তেওঁলোকৰ টকাও পালে লাপেনান পাৰ্টা কাৰ্বিয়াংলং আৰু আৰনৰে পেন লংলে কাচেৰাই দিমলং আনবাংকে কাথাৰলি এটজি ফান্সি কে এ চি পেন ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন আং বং চিংকি চিথান বং লুকুটা চি এম ৰংহাং পেন নিজে পন্থুলতে পিছতো আৰু যি কেনেকৈ গোটেইখিনি ৰেকৰ্ড কাউঞ্চিলৰে পঠাব আজি যিমানখিনি মাটি সম্পৰ্কে যিমানখিনি কোৰ্ট গৈছে হাইকোর্ট গৈছে যে কোনোবা হাইকোর্ট গৈছে সুপ্রিম কোর্ট গৈছে গৈ আকৌ আমাৰ কাৰ্যালয়ত News report Longsadar in T Karbiang Long Live.